দায়িত্বের ড্রাইভার বলে কি আমার আত্মসম্মান বা বস্তুটো নাই নেকি? আপুনি ব্যৱহাৰ শিকক প্ৰথম, সেই ড্ৰাইভাৰজনক মাতিবলৈ শিকক দাদা ভাইটি খুৰা ককা এনেধৰণৰ সম্বোধন মাতিবলৈ শিকক। নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ নদিয়াল ব্লগৰ, লগতে অনুৰোধ জনাইছোঁ যিসকলে এতিয়াও নদিয়াল ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবচোন। নমস্কাৰ, আপোনালোক সকলোৱেতো জানে মই এজন যে ড্ৰাইভাৰ, আৰু যিসকলে নাজানে সেইসকলকো মই কৈছোঁ মই এজন ড্ৰাইভাৰ, মই মোৰ গাড়ীখন নিজে চলাই এটা পৰিয়াল পোহপাল দি আছোঁ খুব সুন্দৰভাৱে। আৰু মই কেতিয়া মই গাড়ীখন বেলেগক বিচলাওঁ, যেতিয়া মই উপায়বিহীন হৈ যাওঁ তেতিয়া মই গাড়ীখন বেলেগ এজন ড্ৰাইভাৰক মাতি পেলাই চলাবলগীয়া হয়, নহ'লে পৰাপক্ষত মই গাড়ীখন নিজে চলাওঁ। তাক লৈ মই গৌৰৱ কৰোঁ, কিয় এই সাধাৰণ গাড়ীখনৰ পৰাই সৰু গাড়ীখনৰ পৰাই মই সুন্দৰভাৱে এটা পৰিয়াল পোহপাল দি ৰাখিব পাৰিছোঁ। কেতিয়াবা আন দুজনকো মই সংস্থাপন দিছোঁ বা জীৱিকা দিবলৈ সক্ষম হৈছোঁ, সেইকাৰণে মই গৌৰৱ অনুভৱ কৰোঁ। কিন্তু তাৰ মাজত চবতকৈ দুখ লগা কথাটো হৈছে কি জানে, খুব দুখ লাগে কিছুমান পেছেঞ্জাৰৰ কিছুমান মানুহৰ কথা শুনাৰ লগে লগে তেওঁলোকৰ শব্দবান তেওঁলোকৰ মুখৰ পৰা নিগৰি অহা সেই শব্দবানবিলাক শুনাৰ লগে লগে আমাৰ নিচিনা সাধাৰণ ড্ৰাইভাৰবিলাকে তামাম কষ্ট পায়, এই অন্তৰত তামাম কষ্ট পায়। কিয় জানে, সেই মানুহজনে জ্ঞানী মানুহজনে কি বুলি সম্বোধনা কৰে ড্ৰাইভাৰসকলক, ঐ ড্ৰাইভাৰ গাড়ীখন ৰাখ, ঐ ড্ৰাইভাৰ গাড়ীখন নে, ঐ ড্ৰাইভাৰ এইফালে, এনেধৰণৰ সম্বোধনা কৰে তেতিয়া খুব দুখ লাগে এই অন্তৰত। কেতিয়া আৰু বেয়া লাগে জানে, যেতিয়া মানুহবিলাকে ড্ৰাইভাৰ বুলি ক'লে যে ভয় কৰে, যেতিয়া ড্ৰাইভাৰ বুলি ক'লে যে খং কৰে, ড্ৰাইভাৰ মিছলীয়া, ড্ৰাইভাৰ ফকটীয়া, ড্ৰাইভাৰ দুষ্ট, এনেধৰণৰ কথাবিলাক যেতিয়া কয় তেতিয়া আমাৰ এই হৃদয়ত আঘাত কৰে। সেই কথাটো মানুহবিলাকে জানেনে বাৰু, পেছেঞ্জাৰসকলে জানেনে বাৰু, এই ড্ৰাইভাৰজনৰ কাৰণেই যে তেওঁলোকৰ সেই গাড়ীখনত তেওঁলোক বহি যোৱা গাড়ীখনত ড্ৰাইভাৰজনে যে তেওঁলোকৰ প্ৰাণবিলাক লৈ যায় সেই কথাটো অনুভৱ কৰেনে? তেওঁলোকক যে ড্ৰাইভাৰটোৱে মাৰোঁ বুলি ক'লে মাৰি পেলাব পাৰে, ভালদৰে নিওঁ বুলি ক'লে লৈ যাব পাৰে, সেই কথাটো জানেনে বাৰু? তেওঁলোকক বিভিন্ন বিপদৰ পৰা ৰক্ষা কৰি তেওঁলোকক গন্তব্য স্থানত নি পেলাই তেওঁলোকক যে নমাই গৈ সেই কথাখিনি জানেনে বাৰু? ৰাতি গাড়ী চলাই থাকোঁতে যেতিয়া টোপনি আহে সেই সময়তো টোপনি নিজৰ টোপনি শেষ কৰি তেওঁলোকক নিজৰ স্থানত থ'বলৈ বাধ্য হয় এজন ড্ৰাইভাৰে। তেনেহ'লে ড্ৰাইভাৰজন কোনটো দিশৰ পৰা বেয়া হয়? মানুহ কিছুমানে যে কয় ড্ৰাইভাৰ দুষ্ট, ড্ৰাইভাৰ মিছলীয়া, সেই কথাখিনি কিয় কয়? সদায় ড্ৰাইভাৰ জাতিটো কিয় দুখটি থাকে সেই কথাটোৱে আমাৰ হৃদয়। ড্ৰাইভাৰ বুলি কি আমাৰ আত্মসন্মান বোলা বস্তুটো নাই নেকি? আমি ড্ৰাইভাৰ নামত নগণ্য নেকি, মানুহৰ লিষ্টত নপৰোৱে নেকি? তেনেধৰণৰ যে আপোনালোকসকলে যে ব্যৱহাৰ কৰে আমাৰ লগত, আমি একেবাৰে নগণ্য নেকি? আমাৰ আত্মসন্মান বুলি কোৱা বস্তুটো নাই নেকি বাৰু? সেইটো নকৰিব। আপুনি ব্যৱহাৰ শিকক প্ৰথম, সেই ড্ৰাইভাৰজনক মাতিবলৈ শিকক দাদা ভাইটি খুৰা ককা এনেধৰণৰ সম্বোধন কৰি পেলাই মাতিবলৈ শিকক। আপোনাৰো লাভ হ'ব, ড্ৰাইভাৰটোৰ মনটোও ভাল লাগিব, ড্ৰাইভাৰজনেও ভাল পাব। আপোনাৰ কেনেকৈ লাভ হ'ব জানে? আপোনাৰ সেই সম্বোধন যেতিয়া আপোনাৰ সতি সন্তানে শুনিব, যেতিয়া শিকিব, তেতিয়া তেওঁলোকে সেই বাটদি যোৱা মাছ লৈ যোৱা বেপাৰীজনক কেতিয়াও মচুৱা বুলি নিচিঞৰে, সেই গাড়ী ড্ৰাইভাৰজনক কেতিয়াও ড্ৰাইভাৰ বুলি নিচিঞৰে। তাৰ পৰিৱৰ্তে আপোনাৰ সন্তানে কি বুলি ক'ব, দাদা মাছ দি যাওক, ভাইটি মাছ দি যাওক, দাদা গাড়ীখন লৈ আমাৰ ঘৰলৈ আহক, দাদা গাড়ীখন ৰাখি দিয়ক, এনেধৰণৰ কথা ক'বলৈ শিকিব। আৰু সেয়াই হৈছে অসমীয়া নীতি শিক্ষা, আৰু এই শিক্ষাসমূহ প্ৰত্যেকখন ঘৰৰ পৰাহে আৰম্ভ হয়। গতিকে প্ৰতিজন ব্যক্তিয়ে প্ৰত্যেকজন মানুহক ব্যৱহাৰ কৰিবলৈ শিকিব লাগে, আৰু সেই শিক্ষা সদায় সন্তানৰ ব্ৰেইনত সোমাইগৈ। গতিকে ইয়াকে কৈ মই আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি ভাল লাগে অনুগ্ৰহ কৰিছোঁ, সেৱা জনাইছোঁ, কৰ যোৱে মোৰ ভিডিঅ'টো এটা ছাবস্ক্ৰাইব কৰি দিব আৰু এটা লাইক কৰিব, কমেণ্ট কৰি লিখিবচোন ভিডিঅ'টো কেনেকুৱা লাগিল। আৰু যিসকল ড্ৰাইভাৰে মোৰ ভিডিঅ'টো চায় মই কোৱা কথাখিনি হয়নে বাৰু
এটা কমেন্ট করে পেলায় লিখে দিবস ধন্যবাদ আজিলে রাখিছো জয় আয়।